কোকৰাঝাৰত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কোকৰাঝাৰ চিৰাং বঙাইগাঁৱত পূজা চাব মুখ্যমন্ত্ৰীয়ে তিনিওখন জিলাৰে কেইবাখনো পূজাস্থলী তেওঁ দৰ্শন কৰিব আৰু কালিৰ দিনটোতো কেইবাখনো পূজাস্থলীলৈ তেওঁ গৈছিল মাৰ আশীৰ্বাদ গ্ৰহণ কৰিছিল আৰু আজিও ইয়া দেখিবলৈ পোৱা গৈছে কেইবাখনো পূজাস্থলী তেওঁ দৰ্শন কৰিব কোকৰাঝাৰ চিৰাং বঙাইগাঁৱত আজি পূজা চাব মুখ্যমন্ত্ৰীয়ে তিনিওখন জিলাৰে কেইবাখনো পূজাস্থলীলৈ তেওঁ যাব আৰু স্থানীয় ৰাইজৰ সৈতে তেখেতে মত বিনিময় কৰিব হেলিকপ্টাৰৰ সহায়ত কোকৰাঝাৰত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তাৰ কিছু পৰিৱেশ সেই মুহূৰ্তত দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰত কোকৰাঝাৰৰ পৰা গাড়ীৰে মুখ্যমন্ত্ৰী উভতিব গুৱাহাটীলৈ কালিৰ দিনটোৰ পৰিৱেশ আপোনালোকক কিছু দেখুৱাবলৈ যত্ন কৰিছোঁ কালিও কেইবাখনো পূজা তেওঁ চাইছে আৰু মুখ্যমন্ত্ৰীগৰাকী কোকৰাঝাৰত উপস্থিত হোৱাৰ সমান্তৰালকৈ চিৰাং বঙাইগাঁৱলৈ তেওঁ চাব পৰিৱেশ চাবলৈ চেষ্টা কৰিব দুৰ্গোৎসৱৰ আনন্দ উল্লাসৰ মাজতে এয়া দুৰ্গা পূজা উপভোগ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোকৰাঝাৰবাসীৰ মাজতো ব্যাপক উলাহ আৰু যিহেতু কোকৰাঝাৰবাসীৰ সৈতে একেলগে এইবাৰ পূজা চাব মুখ্যমন্ত্ৰীগৰাকীয়ে গতিকে ব্যাপক উন্মাদনা দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত চিৰাং বঙাইগাঁৱতো একেদৰে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে পূজা চাব জেলেপি খাব তিনিওখন জিলাৰে কেইবাখনো পূজাস্থলী তেখেতে দৰ্শন কৰিব গতিকে স্থানীয় ৰাইজৰ মাজত ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে মত বিনিময় কৰিব আজি ৰাইজৰ সৈতে আৰু হেলিকপ্টাৰৰ সহায়ত ইতিমধ্যেই কিন্তু কোকৰাঝাৰত গৈ উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমি লাইভত সংযুক্ত হ'ম পৰিৱেশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম আৰু দুৰ্গোৎসৱ বুলি কোৱাৰ লগে লগে যিহেতু সকলোতে আনন্দ উল্লাহ দুগুণে বৃদ্ধি পায় মাৰ আশীৰ্বাদ গ্ৰহণ কৰিবলৈ দুৰ্গতি নাশিনীৰ আচলতে শক্তি আহৰণৰ বাবে শৰণাপন্ন হৈছে সকলো মাৰ ওচৰত আৰু আগন্তুক সময়খিনি যাতে ৰাজ্যবাসীয়ে শান্তিৰে পাৰ কৰে অপায় অমংগল দূৰ হয় ৰাজ্যবাসীৰ মংগল কামনাৰ্থে মা দেৱী দুৰ্গাৰ ওচৰত শৰণাপন্ন হৈ আশীৰ্বাদ গ্ৰহণ কৰে মুখ্যমন্ত্ৰীয়ে আমি কালিও পৰিৱেশ আপোনালোকক দেখুৱাইছিলোঁ আৰু আজি যিহেতু মহা অষ্টমী আৰু মহানৱমীৰ যি বিহিত পূজা সেয়া একেটা তিথিতেই পৰিছে গতিকে দুটা তিথি একেলগে হোৱাৰ কাৰণে আজি মহা অষ্টমী লগতে মহানৱমী একেলগে পালন কৰিছে সকলোৱে দুৰ্গা দেৱীৰ দুৰ্গতি নাশিনীৰ সিদ্ধিদাত্ৰীৰ ৰূপক আজি সকলোৱে পূজা কৰিছে ক'ৰবাত যদি কুমাৰী পূজা অনুষ্ঠিত হৈছে আন ক'ৰবাত বলি বিধান প্ৰথা অনুষ্ঠিত হৈছে সমান্তৰালকৈ পৰিৱেশ আমি দেখুৱাইছোঁ দেৱালয়সমূহৰ পৰাও দেৱালয়সমূহতো ভক্তপ্ৰাণ ৰাইজৰ যথেষ্ট ভিৰ আৰু পুৱাৰ ভাগতে সকলো ওলাই আহিছে মা দেৱী দুৰ্গাৰ ওচৰত তেওঁলোকে শৃংগাৰসমূহ দিছে আৰু যিহেতু মাৰ নটাকৈ ৰূপক আজি পূজা কৰা হয় সেই নটা ৰূপক তেওঁলোকে কল্পনা কৰি মা দেৱী দুৰ্গাৰ ওচৰ শৰণাপন্ন হৈ তেওঁলোক তেওঁ সেৱা গ্ৰহণ কৰে গতিকে নটাকৈ ৰূপক আজি দশভূজা হিচাপে কল্পনা কৰি আজি কুমাৰী পূজা অনুষ্ঠিত হৈছে নীলাচল ধামৰ পৰা পৰিৱেশ আপোনালোকক দেখুৱাইছিলোঁ ঐতিহাসিক শক্তিপীঠ বিলবেশ্বৰ দেৱালয়ৰ পৰা দেখুৱাইছিলোঁ আপোনালোকক পৰিৱেশ উগ্ৰতাৰা দেৱালয়টো আজি ব্যতিক্ৰম নহয় ভক্তপ্ৰাণ ৰাইজে কুমাৰী পূজা তাতে অনুষ্ঠিত কৰিছে কেৱল সেয়াই নহয় প্ৰান্তে প্ৰান্তে দেৱালয়সমূহত বলি বিধানৰ যিহেতু প্ৰথা আছে সেই বলি বিধান প্ৰথা তেওঁলোকে কৰিছে কামাখ্যাধামত নীলাচল পাহাৰত আজি 18টাকৈ মহ বলি দিয়া হ'ব অন্যহাতে আমি আপোনালোকক জনাইছিলোঁ যে কিছু বিহিত আচলতে প্ৰথা লগতে কিছু লোকবিশ্বাস আছে ধৰ্মীয় বিশ্বাস আছে আৰু সেই ধৰ্মীয় বিশ্বাস অনুসৰি ৰীতি নীতি অনুসৰি আজি অনুষ্ঠিত হৈছে দুৰ্গোৎসৱ ইয়াৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে ইতিমধ্যে কোকৰাঝাৰত লোকসভা নিৰ্বাচনৰ সময়ত মই ৰাইজক কৈছিলোঁ যে এইবাৰ শাৰদীয় দুৰ্গা পূজাত কোকৰাঝাৰত আহিম কোকৰাঝাৰত ইমান ধুনীয়াকৈ পূজা পাতিছে সঁচাকৈয়ে দেখি নিজকে খুব ভাল লাগিলে আধ্যাত্মিক শান্তি পালোঁ কোকৰাঝাৰবাসী ৰাইজ বিটিআৰবাসী ৰাইজ অসমবাসী ৰাইজক মহানৱমীৰ শুভেচ্ছা জনালোঁ কোকৰাঝাৰত 5খন বঙাইগাঁও 3খন বাসুগাঁও 3খন এনেকৈ যিমানখিনি পাওঁ যাওঁ চাওক মই যোৱা 5টা বছৰ দুৰ্গা পূজাত গুৱাহাটীৰ বাসীৰ বাহিৰত কেতিয়াবা বৰাক উপত্যকাত কেতিয়াবা নগাঁও কেতিয়াবা লামডিং হোজাই ধুবুৰী এইবাৰ কোকৰাঝাৰ এনেকৈ যাতে মুখ্যমন্ত্ৰীজন অকল গুৱাহাটীতে নাথাকি সকলো ৰাইজক লগ পাব পাৰে তাৰ কাৰণে যোৱা মই 4টা বছৰ চেষ্টা চলাইছোঁ এইবাৰ কোকৰাঝাৰত পূজা চাম বঙাইগাঁও বিজনী বাসুগাঁও মই ভাবোঁ যে মুখ্যমন্ত্ৰী এজন গুৱাহাটীতে নাথাকি বা নিজৰ সমষ্টিতে নাথাকি সকলো ৰাইজৰ লগত উৎসৱৰ সময়ত মিলা প্ৰীতি কৰিলে ৰাইজেও আনন্দ পায় আৰু
অসমখন বুজি পাবো ভাল হয়। মই এইটোৱে বার্তা দিম যে দুর্গায় অসুয়া শক্তিক নাশ করে, অমঙ্গল নাশ করে, সমাজলৈ শান্তি আনে, পরিয়াললৈ সমৃদ্ধি আনে। দুর্গা পূজায় আমাক সকলোকে একেলগে সমন্বয়ের বান্ধোনেরে থাকিব শিকায়। মা দুর্গায় যাতে আমাক সকলোকে আশীর্বাদ দি থৈ যায়।